হেল্ল' ষ্টুডেণ্টছ কি হ'ব তোমালোকৰ আশা কৰোঁ ভালে কুশলে আছা আজি তোমালোকৰ মৰ্মা চেনেল একজাম এতিয়া আছামলৈ স্বাগতম জনাইছোঁ আৰু আজি ন তাৰিখ আৰু আজি আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ আহিছোঁ যিটো ভিডিঅ' বি এড ৰিলেটেড বি এডৰ ওপৰত মই ভিডিঅ' দিয়া নাছিলোঁ বহুত দিন ধৰি যিহেতু বি এডৰ তেনেকুৱা দিব লগা ভিডিঅ' নাছিলোঁ তো সেইবাবে এতিয়া যিহেতু একজামৰ বতৰ ফাৰ্ষ্ট ছেমিষ্টাৰ একজাম আহি আছে আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ এই যিটো ফাৰ্ষ্ট ছেমিষ্টাৰ বেটছ এইবাৰৰ বড়োলেণ্ড ইউনিভাৰ্চিটি এই তেওঁলোকৰ বাবে মই যথেষ্টখিনি আগতে ভিডিঅ' দিছোঁ বা তেওঁলোকৰ বাবে মই লেচন ব্লেনৰ ভিডিঅ' অলৰেডি দিয়া আছে যিটো তেওঁলোকৰ ফ' ফৰ্থ ছেমিষ্টাৰত বা ফৰ্থ চেমে চৰি থাৰ্ড চেমিষ্টাৰত তেওঁলোকৰ সেইখিনি কামত আহিব আৰু থাৰ্ড চেমিষ্টাৰত যিটো প্ৰেক্টিছ টিচিং হয় তাৰ বাৰু ভিডিঅ' দিয়া আছে এইখিনি চালে তোমালোকে গম পাবা ঠিক তেনেকৈ টি এল এম কেনেকৈ বনায় তাৰ বিষয়ৰ কিবা আইডিয়া দিয়া আছে ভিডিঅ'ত আৰু এই সম্পূৰ্ণ পি ডি এফ চি ডি এফ যিসমূহৰ পি ডি এফ দৰকাৰ ভিডিঅ'সমূহৰ সেই পি ডি এফসমূহ গ্ৰুপত দিয়া আছে যোনে যোনে জইন হোৱা নাই জইন হৈ ল'বা আৰু লগতে তোমালোকৰ যিটো এণ্ট্ৰেন্স টেষ্ট আছিল তেতিয়াৰ পৰা মই আৰম্ভ কৰিছিলোঁ তোমালোকক ওপৰত গাইড কৰা কিছুমান কনচেপ্ট দিয়াৰ ক্ষেত্ৰত যি যি মোৰ আইডিয়া আছে আৰু আজি ঠিক তেনেকুৱা এটা ভিডিঅ' লৈ আহিছোঁ যিটো ফাৰ্ষ্ট ছেমিষ্টাৰৰ পেপাৰৰ ওপৰত কাৰণ পেপাৰবিলাকৰ কাৰণে বহুত ট্ৰেইনীয়ে মানে মোক কণ্টেক্ট কৰি আছে তো একেলগে সেইকাৰণে দি দিছোঁ কাৰণ এটা এটাকৈ পাৰ্চনেলি এইবিলাক কৰি থকাতকৈ একেলগে সম্পূৰ্ণ মই ভিডিঅ' এটা দিম যাতে অলসম ষ্টুডেণ্টে এইখিনি চাব পাৰে এতিয়া কথাটো হ'ল তোমালোকৰ যিখন পেপাৰ ফাৰ্ষ্ট পেপাৰ থিয়ৰী পেপাৰ হ'ব চি চি ওৱান বুলি কোৱা হয় যিখন ফাউণ্ডেশ্যন অফ এডুকেশ্যন তাত তোমালোকৰ ফুল মাৰ্ক আছে এইট্টি আৰু ট'টেল টাইম আছে তিনি ঘণ্টা তিনি ঘণ্টাৰ সময় আৰু ইয়াতে তোমালোকৰ প্ৰথমতে থাকিব ছয় এটা এক নম্বৰী কুৱেশ্যন তো ইয়াতে কেইটামান এনেকৈ দিয়া আছে কেইটামান লাইন য'ত তোমালোকক দিয়া আছে ইডুকেশ্যন এজ এ বাইপ'লাৰ প্ৰচেছ এই লাইনটো কোনেও গৈছিল ঠিক তেনেকৈ এই কিতাপখনৰ লেখক কোন ডেম'ক্ৰেছি এণ্ড ইডুকেশ্যন এইবিলাক তুমি এই তোমালোকৰ কিতাপখন যে আছে ইয়াৰ মেইন টেক্সটবুক তাত ভালকৈ মাজৰ মাজৰ লাইনবিলাক ভালকৈ পঢ়ি যাবা তাৰ ভিতৰত এইবিলাকৰ এন্সাৰবিলাক আছে দ্য ডেষ্টিনী অফ এ নেশ্যন ইজ চেপ ইন ইটচ ক্লাছ ৰুম হু চেট দিছ এই এনেকুৱা ধৰণৰ কুৱেশ্যনে এই ফাৰ্ষ্ট পেপাৰখনত ভৰি আছে নেক্সট ইয়াতে আমি চাম এতিয়া জুমত কৰি দিলোঁ ইয়াত এই যিটো এচ আৰ থিয়ৰি এছ আৰ থিয়ৰিটোৰ চিফ এক্সপনেণ্ট কোন হয় মানে মেইনলি কোনে এছ আৰ থিয়ৰিটো প্ৰভাইড কৰিছিল সেইটো কথা কোৱা আছে নেক্সট ল' অফ লাৰ্ণিং ল অফ লাৰ্ণিঙৰ দুটা ল' অফ লাৰ্ণিং লিখিব দিছে তাৰপাছত নেচাৰেলিজিমৰ ফাদাৰ কোন এইটো দিছে এইটো তোমালোকক পঢ়াইছে এইটো চাগে মেম বা ছাৰহঁতে আমাৰ য'ত মই য'ত বি এড কৰি আছিলোঁ দায়িত্বত তাতো এইবিলাক বস্তু শিকাই দিছিল চবখিনি ক্লাছত যি শিকাই সেইখিনি আহে গতিকে তোমালোকে ভালকৈ ক্লাছত যদি মন দি পৰিছে তোমালোকৰ একজাম ভালেই হ'ব এতিয়া ইয়াত আহিল এন্সাৰ এটা ফ'ল'য়িং কুৱেশ্যন ইয়াতে পাঁচটা তোমালোকে এনচাৰ লিখিব লাগিব পাঁচটা পাঁচটা কুৱেশ্যনৰ এনচাৰ লিখিব লাগিব দুই মাৰ্কে আছে আৰু ট'টেল দহ মাৰ্ক এটা পাঁচটা কুৱেশ্যনেই দিয়া আছে ত' ইয়াতে প্ৰথমতে আছে কাৰিউকলাম কনষ্ট্ৰাকশ্যনৰ ওপৰত প্ৰিন্সিপল দুটা তাৰপাছত প্ৰেগনেণ্টিজিমৰ ওপৰত প্ৰিঞ্চিপল দুটা মেথত দুটা লিখিব লাগিব ইডুকেশ্যনেল চাইক'ল'জিৰ ওপৰত লিভাৰেল এণ্ড ভকেচনেল ইডুকেশ্যনৰ মাজত ডিফাৰেঞ্চিয়েচনটো তোমালোকে দেখুৱাই দিব লাগিব দুটা আৰু প্ৰফেচনেল কোৱালিটিজ অফ টিচাৰ টিচাৰ এজন হ'ব লাগিলে কি কি কোৱালিটি লাগে তোমালোকৰ আফ্টাৰ বি এড কেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হ'ব আৰু বিফ'ৰ বি এড কেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হ'ব কম্পেয়াৰ কৰি চাবা তেতিয়া তোমালোকে এই প্ৰফেচনেল কোৱালিটিজ অফ টিচাৰখিনি তুমি গম পাবা নেক্সট হ'ল এনচাৰ এনি ছিক্স ফ্ৰম দ্য ফলিং কুৱেশ্যন ইয়াত দিয়া আছে ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যন এইম এডুকেশ্যনৰ নিজা নিজা এইমটোৰ বিষয়ে তোমালোকে লিখিব লাগে তাৰপিছত দিয়া হৈছে স্কুল এজ এ ছ'চিয়েল ইনষ্টিটিউচন স্কুল এখনে যে সামাজিকভাৱে ইনষ্টিটিউচন এটা মানে গঢ়ি উঠে বা সামাজিক দায়বদ্ধতাটো আজি দায়বদ্ধতাটো যে ৰাখে এখন বিদ্যালয়ে সামাজিক দায়বদ্ধতাটো তো সেইটোৰ বিষয়ে লিখিব দিছে তাৰপিছত দিছে প্ৰিন্সিপল অফ আইডিয়লিজিম আইডিয়েলজিম মানে কি কোনোবা আইডিয়েল হিচাপে তোমালোকে মানি আছা ত' তেওঁৰ বিষয়ে কেনেকৈ তোমালোকে কি হিচাপত এজন ষ্টুডেণ্টক শিশু এজনক কেনেকৈ ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ এটা আইডিয়েলৰ ওপৰত বা কোনোবা এটা পাৰ্চনৰ ওপৰতে অলপ কিছু কথা কয় তেওঁৰ ওপৰত কিছু মটিভেশ্যন কৰি কিনে ইণ্টাৰেষ্টেড আনি কেনে তেওঁলোক কেনেকৈ সেই ভাল পাথৱেটোত কেনেকৈ নিব পাৰি বা সেই লাইনটোত কেনেকৈ আগবঢ়াই নিব পাৰি সেই বিষয়ে ক'ব পৰা যায় এই প্ৰিন্সিপল অফ আইডিয়েলজি মৰ দৰে তেনেকুৱাকৈ কিতাপত কিবা আছে চাগে মই এইখিনি পঢ়িছিলোঁ ফাৰ্ষ্ট মান যিহেতু এতিয়া আমি ফৰ্থ চেম পালোঁ এইখিনি অলপ পাহৰি গৈছোঁ নেক্সট আছে নেচাৰ অফ এডুকেশ্যন আৰু ছ'চিয়লজি ইডুকেশ্যন ছচিয়লজিৰ ওপৰত তোমালোকে জাষ্ট জানিব লাগিব নেচাৰ কেইটা নেক্সট হৈছে ইডুকেশ্যন আৰু ফিল'চফি অফ স্বামী বিবেকানন্দ গতিকে যোৱাবাৰ আমাৰ আহিছিল যেতিয়া ফাৰ্ষ্ট ছেমৰ ষ্টেটত আছিলোঁ স্বামী বিবেকানন্দৰ ওপৰত আহিছিল ত' তোমালোকৰ এইবাৰ হয়তো বেলেগৰ ওপৰত আহিব পাৰে তিনিজনৰ কথা হয়তো লিখা আছে মহাত্মা গান্ধীও আছে তাৰ মাজত আৰু স্বামী বিবেকানন্দ আৰু এজন কোনোবা আছিল মই পাহৰিলোঁ গতিকে স্বামী বিবেকানন্দ এইবাৰ নাহে তাৰে বাকী যিকেইটা আছে সেইকেইটা তোমালোকে অলপ ভালকৈ চাই যাবা নাহে বোলেও ক'ব নোৱাৰি কিন্তু মে বি মই আইডিয়া কৰিছোঁ যে আশা আশাটো বহুত কম নেক্সট আছে ইণ্ট্ৰস্পেকশ্যন মেথড আৰু স্মাৰ্ট ক্লাছৰুম স্মাৰ্ট ক্লাছৰুম বুলি ক'লে আমাৰ এই যি ইউটিউবত যে ক্লাছ কৰি আহিছোঁ ইয়াতে তোমালোকৰ কি কি আছে হোৱাত হোৱাইটবৰ্ড ইউজ কৰোঁ প্ৰজেক্টৰ ইউজ কৰোঁ তাৰপাছত আমি কেমেৰা ইউজ কৰোঁ বিভিন্ন ধৰণৰ আমি মেটেৰী ইউজ কৰোঁ স্মাৰ্ট ক্লাছৰুমত ডিজি তোমালোকে যেতিয়া পাৱাৰ পইণ্ট ৰিপ্ৰেজেণ্টেশ্যন দিব লাগে তেতিয়া তোমাৰ লেপটপ পি চি ইউজ কৰা এইবিলাক সম্পূৰ্ণ ইয়াত দিব লাগে নেক্সট হ'ল মটিভেশ্যন মটিভেশ্যনত মানে কি আমি ষ্টুডেণ্ট এটা কেনেকৈ আকৰ্ষিত কৰিম তোমালোকক মই শিকাই আছোঁ তাত মই কেনেকৈ আকৰ্ষিত কৰি আছোঁ কি কি কথা কৈ কেনে তোমালোকক উদাহৰণ দি আগবঢ়াই নি আছোঁ এই বিষয়ে লিখিব লাগে তাৰপাছত দিয়া হৈছে ইডুকেশ্যন এজ এন ইনভেষ্টমেণ্ট ইনভেষ্টমেণ্ট হিচাপে ইডুকেশ্যনৰ কথা তোমালোকে অলপ লিখিব লাগে নেক্সট হ'ল এনচাৰ এনি টু ফ্ৰম দা ফলয়িং ইয়াৰে দুটাৰ ভিতৰত দুটা লিখিব দিছে ইয়াৰে যি তিনিটা আছে কৈছো তিনিটাৰ পৰা দুটা লিখিব দিছে বিছ নম্বৰ আছে এটাত পাৰ হেড দহকৈ হোৱাট আৰ দ্য ন ন ন ন ন ন ন ন ন নেৰ' এণ্ড ব্ৰডাৰ মিনিং অফ ইডুকেশ্যন ইডুকেশ্যনৰ নেৰ' আৰু ব্ৰডাৰ মিনিংটো লিখিব দিছে নেক্সট হ'ল ৰাইট এবাউট দ্য স্ক'প অফ ইডুকেশ্যন ইডুকেশ্যনৰ স্ক'পবিলাক কি কি দিয়া আছে ধুনীয়াকৈ কিতাপখনত কি কিতাপ কি কি স্ক'প আছে ত' তাৰে পাঁচটা লিখি দিবা পাঁচটা পইণ্ট কৰি নেক্সট হ'ল হোৱাট ইজ ছ'চিয়েলাইজেচন ছ'চিয়েলাইজেশ্যনৰ ওপৰত কি হয় এইটো লিখিবা দুই নম্বৰ আছে নেক্সট ডিচকাছ দ্য এলিমেণ্ট অফ ছ'চিয়েল ছ'চিয়েলাইজেশ্যন ত' ইলিমেণ্টবিলাক কি কি হয় ছ'চিয়েলাইজেশ্যনৰ তাতে আঠমাৰ্ক আছে এইটো লিখিব পাৰা নেক্সট আছে ইডুকেশ্যন ফৰ এমপ্লয়বিলিটি ইডুকেশ্যনটো যে আমি এতিয়া চাবা ইডুকেশ্যন ইডুকেটেড মানুহ বহুত আছে কিন্তু চাকৰি নাই জবলেছ ত' আমি কেনেকৈ ইডুকেশ্যনটোক চাকৰিৰ ভিত্তিক বা আমি কেনেকৈ চাকৰি এটা লাভৰ বাবে সহায় বা কৰিব পাৰোঁ বা কেনেকৈ স্কিল আইডিয়াছবিলাক আমি দিব পাৰোঁ দিয়াৰ ফলত কিবা এটা মানে নিবনুৱা সমস্যাটো যাতে কমে ত' সেই বিষয়টোৰ ওপৰত ক'ব দিছে আৰু সেইটো আমাৰ প্ৰেজেণ্ট ডে' প্ৰেজেণ্ট ডেত কি কি ইম্পৰ্টেণ্ট আছে বৰ্তমান সময়ত বহুত ইম্পৰ্টেণ্ট আছে ত' সেইকাৰণে এইটো বিষয়ে তোমালোকে লিখিব লাগে যিহেতু এতিয়াৰ তোমালোকে এইটো প্ৰজন্মৰে তোমালোকে গতিকে তোমালোকে এই তিনি নম্বৰ কুৱেশ্যনটো ভালকৈ লিখিব বা লিখিব পাৰিবা বুলি মই ভাবোঁ কাৰণ এইটো তোমালোকেও ফেচ কৰি আছা নেক্সট হ'ল এনচাৰ এনি ওৱান অফ দ্য ফলয়িং চৈধ্য নম্বৰ কুৱেশ্যন মাৰ্ক আছে ট'টেল আৰু ইয়াতে এটা এটা লিখিলেই হ'ব ডিচকাছ দ্য ইম্পেক্ট অফ ফিল'চফি অন ডিফাৰেণ্ট এছপেক্ট অফ ইডুকেশ্যন ত' ডিফাৰেণ্ট এছপেক্ট অফ ইডুকেশ্যনৰ ওপৰত ফিল'চফি তাৰ ইম্পেক্টটো লিখিব দিছে নেক্সট হ'ল এডুকেশ্যন চাইক'লজিৰ ওপৰত তোমালোকে লিখিব লাগে আৰু ইডুকেশ্যনেল চাইক'ল'জিৰ স্ক'পটো কি তাতে সাত মাৰ্ক আছে ট'টেল সাত সাত চৈধ্য আৰু ইয়াৰ এটা লিখিব লাগে ওপৰতো লিখিলেও চৈধ্য তলতো লিখিলেও চৈধ্য এতিয়া এটা কথা হ'ল চৈধ্য নম্বৰৰ প্ৰশ্ন এটাত মই কিমান পেজ লিখিম চাৰি পেজ চাৰি পেজ বা চাৰে তিনি পেজ এনেকুৱা ইমানকৈ লিখিব লাগে যেতিয়া চৈধ্য চৈধ্য পেজ চৈধ্য নম্বৰত থাকে মই তেনেকুৱা লিখিছিলোঁ নেক্সট হ'ল চাৰি নম্বৰটো যিটো দিয়া আছে ইয়াৰ বিছ নম্বৰ আছে নহয় ইয়াতে দহ নম্বৰকৈ ইয়াতে তোমালোকে দুটা বা আঢ়ৈটা পেজ লিখিব লাগে তেতিয়া মানে যিমানে পেজ লিখা হয় এই বি এডৰ ক্ষেত্ৰত ইমানে তোমালোকে মাৰ্কছ কৰ্কটো কৰাৰ ক্ষেত্ৰত বেছি লাভ হয় তাৰমানে মাৰ্কটো তোমালোকৰ কি বহুত লিখিব লাগে বহুত লিখিব লাগে বি এডত হাত বিষাই যাব তেনেকুৱা তোমালোকৰ পৰীক্ষা যেতিয়া দিবা গম পাবা যে বহুত লিখিব লাগে টাইমৰ পৰা ঘড়ী এটা নিবা মানে এনালগ ৱাটচ আৰু ঘড়ীটোত নিকেনে তোমালোকে টাইম চাই চাই যে মই লং কুৱেশ্যন যিটো আছে সেই লং কুৱেশ্যনটোত চৈধ্য নম্বৰটোত পোন্ধৰ মিনিট টাইম লগাম বা দহ মিনিট লগাম দহ মিনিটৰ ভিতৰত কমপ্লিট কৰিম তেনেকুৱাকৈ সেইখিনি টাইম মেনেজমেণ্টটো দৰকাৰ কাৰণ কিয় যদি তোমালোকে দহ মিনিটতকৈ কম লোৱা তেতিয়াহ'লে তোমাৰ সেই লং কুৱেশ্যনটোৰ মাৰ্কটো এই চৈধ্য নম্বৰৰ ওচৰা ওচৰি মাৰ্কটো নোপোৱা নাপাবা তাতকৈ কমি যাব পাৰে ত' সেইকাৰণে কৈছোঁ যে এটা কুৱেশ্যন এই লং কুৱেশ্যন এটাৰ দহৰ পৰা পোন্ধৰ মিনিট সময় দি ধৰিবা কাৰণ তেতিয়াহে তোমালোকৰ সেইটো যিটো ষ্ট্ৰাকচাৰ বন বনটো বণ্ডিংটো সেইটো ভাল হ'ব আৰু তেতিয়া তোমালোকে সেই ফুল মাৰ্কটো নাপালেও তাৰ ওচৰে পাঁজৰে বাৰ তেৰ নম্বৰ হ'লেও পোৱাৰ চান্সেছটো থাকে কাৰণ যিখিনি আমাৰ মোৰ লগৰ ট্ৰেইনিং হওক বা মই নিজে এক্সপিৰিয়েঞ্চৰ পৰা মই আমি এইখিনি কৈছোঁ তোমালোকে যেতিয়া এই পৰীক্ষাটো দিবা বাকী দুই নম্বৰ বা তিনি নম্বৰৰ কাৰণে ইমান লিখাৰ প্ৰয়োজন নাই তাতে দুই নম্বৰ যদি আছে তাত দুটা পইণ্ট লিখিবা তিনি নম্বৰ নম্বৰ যদি আছে তাত তিনিটা পাণ লিখা পাঁচ নম্বৰ যদি আছে পাঁচটা পাণ লিখা কিন্তু দহ নম্বৰ আৰু চৈধ্য নম্বৰত তোমালোকে বহুত লিখিবা ত' তেতিয়াহে এইখিনি ফলপ্ৰসূ হ'ব এতিয়া নেক্সট হ'ল তোমালোকক এটা নতুন আৰু দি আছোঁ ইয়াতে এয়াৰ ওপৰত আৰু আছে কিবাকিবি এইখিনিৰ ওপৰত দিম ত' পাঁচ নম্বৰৰে দিছিল কি যে এটা দুটা ইয়াতে দিয়া আছে তিনিটা কুৱ তিনিটা কুৱেশ্যন চৰি এইটো কিবা বেলেগ বেলেগৰ হয় এইটো ত' নেক্সট হ'ল এইখন পেপাৰ শেষ হ'ল এইখন পেপাৰ শেষ যিটো আমি প্ৰথম পেপাৰখন ফাৰ্ষ্ট পেপাৰখন শেষ হৈ গ'ল এতিয়া আমি আহিলোঁ ছেকেণ্ড পেপাৰ ছেকেণ্ড পেপাৰ কি আছে ছেকেণ্ড পেপাৰ আছে চি চি টু গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অফ চাইল্ড চাইল্ডহুড এণ্ড এডোলেচেনছ এইটো ইজি পেপাৰ এইখন ইয়াতে ফুল মাৰ্ক আছে এইট্টি তিনি ঘণ্টা সময় ইয়াতে তোমালোকক দিয়া আছে যে জুবেৰিন জাষ্টিছ এক্ট টু থাউজেণ্ড ফিফটিন কেতিয়াৰ পৰা লাগু হৈছিল নেক্সট হ'ল ছ'চিয়েলাইজেচনৰ এটা এজেঞ্চিৰ নাম মেনচন কৰিব দিছে মেচুৰেশ্যন মানে কি মেচুৰিটি হ'লে কি কি হয় মেচুৰেশ্যন মানে কি সেইটো তোমাক ক'ব লাগে ডিউৰিং হুইচ ষ্টেজ অফ হিউমেন গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট দ্য প্ৰব্লেম অফ ডিল ইনকুৱেঞ্চি অকাৰছ এই ডিলইনকুৱেঞ্চি কেতিয়া প্ৰব্লেমটো কেতিয়া দেখা দিয়ে কোনটো ষ্টেজত এইটো কথা ইয়াত সুধিছে নেক্সট এতিয়া আমি আহিছোঁ হোৱাট ডু ইউ মিন বাই এনিমিজিম এনিমিজিম মানে কি হয় উইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউচন প্ৰভাইডেড দ্য প্ৰভিজন অফ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড ইডুকেশ্যন টু চিলড্ৰেন বিল' দ্য এজ অফ ছিক্স ইয়াৰ্ছ য' কোনটো আৰ্টিকুলে এই কথাখিনি মেনচন কৰে নেক্সট হ'ল এনচাৰ দ্য ফল'ন কুৱেশ্যন এক্সপ্লেইন টু প্ৰিন্সিপল অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট গ্ৰোথ এণ্ড ডেভেলপমেণ্টৰ প্ৰিন্সিপল দুটা লিখা চাইক' ডাইনেমিক এফেক্ট অন দ্য বিহেভিয়াৰ অফ চিল চাইল্ড চিলড্ৰেন ত' এই বিষয়ে লিখিব দিছে চাইক' ডাইনেমিক এফেক্টৰ বিষয়ে লিখি বিহেভিয়াৰ অফ চিলড্ৰেনৰ ক্ষেত্ৰত চিলড্ৰেণ্টৰ বিহেভিয়াৰৰ ক্ষেত্ৰত চাইক' ডাইনেমিক এফেক্ট কেনেকুৱা ধৰণৰ হ'ব পাৰে এইটো লিখিব দিছে চাইক'ডাইনেমিক এফেক্টটো কেনেকুৱা ধৰণে হয় লিখিব দিছে নেক্সট নেচাৰেলিষ্টিক অবজাৰভেশ্যন মানে কি তাৰপিছত দিছে দুটা প্ৰিঞ্চিপুল লিখা ইম'চনৰ যেতিয়া এডোলেশ্যন পিৰিয়ড চলি থাকে ইম'চনৰ দুটা প্ৰিঞ্চিপল লিখিব দিছে নেক্সট দিছে চাইল্ড মেৰিজৰ ওপৰত হোৱাট আৰ দ্য ৰিজন ফৰ চাইল্ড মেৰিজ চাইল্ড মেৰিজৰ যিখিনি ৰিজন আছে সেইখিনিৰ ওপৰত লিখিব দিছে নেক্সট তিনি নম্বৰটো দিয়া হৈছে ছিক্স ফ্ৰম দ্য ফলয়িং কুৱেশ্যন মানে ছয়টা কুৱেশ্যন ইয়াৰ পৰা লিখিব লাগিব ইয়াত হয়তো সাতটামানকৈ আছে ত' ছয়টা লিখিব লাগিব য'ত পাৰ হেড পাঁচটা পাঁচ নম্বৰকৈ আছে ত্ৰিছ নম্বৰ ত' ইয়াতে প্ৰথম দিয়া হৈছে যে হোৱাই ইজ দ্য ষ্টেজ অফ এডলচেনছ হল দা ষ্টেজ অফ ষ্ট্ৰম এণ্ড ষ্ট্ৰেছ এক্সপ্লেইন ষ্ট্ৰম এণ্ড ষ্ট্ৰেছ বুলি এড'লেশ্যন ষ্টেজটো কিয় কোৱা হয় এইটো কিতাপত আছে ধুনীয়াকৈ পাবা ডিফাইন গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট গ্ৰোথ এণ্ড ডেভেলপমেণ্ট মানেনো কি আৰু গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট দুইটাৰ মাজত ডিফাৰেঞ্চিয়েচনটো দেখাই দিব দিছে ইয়াত পইণ্ট কেইটামান ধুনীয়াকৈ কলুম বনাই লিখি দিবা ডিচকাছ দ্য ইনফ্লুৱেঞ্চ অফ হোম আৰু দ্য ফেমিলি অন দ্য লেংগুৱেজ ডেভেলপমেণ্ট অফ দ্য চিলড্ৰেন আমাৰ ঘৰখন বা ফেমিলি মেম্বাৰৰ পৰা চিলড্ৰেণ্ডৰ শিশুসকলৰ লেংগুৱেজ ডেভেলপমেণ্টটো কেনেকুৱা ধৰণে হ'ব পাৰে আগবাঢ়িব পাৰে এইটো বিষয়ে লিখিব দিছে তাৰপাছত দিছে মেনচন চাম ফাংচন অফ স্কুল ইন দ্য প্ৰটেকশ্যন অফ চাইল্ড ৰাইট চাইল্ড ৰাইটৰ ক্ষেত্ৰত স্কুলে কেনেকুৱা ধৰণৰ ফাংচনছ লয় প্ৰটেকশ্যন কৰাৰ ক্ষেত্ৰত চাইল্ড ৰাইটসমূহ স্কুলে কেনেকুৱা ধৰণৰ ষ্টেপ ল'ব পাৰে সেই তাৰ বিষয়ে লিখিব দিছে তাৰপিছত দিছে যে লেংগুৱেজ এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট ডিউৰিং চাইল্ডহুড চাইল্ডহুডৰ সময়ত লেংগুৱেজ আৰু ছ'চিয়েল ডেভেলপমেণ্ট সামাজিক ডেভেলপেণ্টটো কেনেকুৱা ধৰণে তেওঁলোকৰ ডেভেলপ হয় এইটো লিখিব দিছে ফাইভ প্ৰভিজন অফ জুবিলেণ্ড জাষ্টিছ এক টু থাউজেণ্ড ফিফটিন প্ৰভিজনকেইটা লিখিব দিছে জুবিলেণ্ড জাষ্টিছ এক টু থাউজেণ্ড ফিফটিনৰ ওপৰত তাৰপিছত লিখিব দিছে এটা শ্বৰ্ট শ্বৰ্ট ন'ট চাইল্ড ট্ৰেফিকিং এণ্ড চেক্সুৱেল এবিউজৰ ওপৰত তাৰপাছত দিছে হোৱাট ইজ এডলেচনছ এক্সপ্লেইন চাম বেচিক কেৰেক্টাৰিষ্টিকছ অফ এডলেশ্যনছ পিৰিয়ড এডোলেচনছ পিৰিয়ডৰ কেইটামান বেচিক কেৰেক্টাৰিষ্টিক্স লি মানে লিখিব দিছে তাৰপাছত এনেকাল ৰেকৰ্ডছৰ ওপৰত কি হয় এইটো লিখিব দিছে আৰু এইটোৱে কেনেকুৱা ধৰণে সহায় কৰে গেডাৰিং ডাটা এবাউট চাইল চিলড্ৰেন ত' এই আই নম্বৰক লৈকে আছে ইয়াৰে তোমালোকক ছয়টা কুৱেশ্যন লিখিব দিছে পাৰ হেড পাঁচ নম্বৰকৈ আছে তাৰপিছত দিছে এনচাৰ এনি টু অফ দ্য ফলয়িং কুৱেশ্যন ইয়াতে তিনিটা কুৱেশ্যন আছে তাৰে দুটা লিখিব দিছে বিশ নম্বৰ আছে ডিছকাছ দ্য ডিফাৰেণ্ট ফেক্টৰ হুইচ এফেক্ট ডেভেলপমেণ্ট ডেভেলপমেণ্টত কি কি ফেক্টৰে এফেক্ট কৰে সেইটো লিখিব দিছে এক্সপ্লেইন দ্য হাজাৰ্ড অফ ডেভেলপমেণ্ট ইন এডোলেচনছ ইন দ্য কণ্টেক্স অফ ফেমিলি স্কুল এণ্ড মাছ মিডিয়া এইটো অলপমান টান হয় ত' এইটো তোমালোকে লিখিব পাৰা বা নিলিখি বেলেগ এটাও লিখিব পাৰা বাকী যিটো চি নম্বৰ আছে আমি চাম ডিচকাছ দ্য ৰোল অফ পেৰেণ্ট এণ্ড টিচাৰ ইন ফিজিকেল এণ্ড মটৰ ডেভেলপমেণ্ট ডিউৰিং দ্য পিৰিয়ড অফ চাইল্ডহুড এইটো বঢ়িয়া যেতিয়া আমাৰ মটৰ ডেভেলপমেণ্ট মটৰ ডেভেলপমেণ্ট কেনেকুৱা ধৰণৰ ফিজিকেল আৰু মটৰ ডেভেলপমেণ্ট কেনেকুৱা হয় যেতিয়া মানে চাইল্ডহুড ষ্টেজত থাকে মানে টিচাৰ টীচাৰ আৰু ঘৰৰ মা দেউতাকৰ ৰোলটোৰ বিষয়ে ক'ব দিছে ফিজিকেল আৰু মটৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত ডিউৰিং দ্য পিৰিয়ড অফ চাইল্ডহুড এইটো ইজি কুৱেশ্যন তোমালোকে লিখিব পাৰা নেক্সট পাঁচ নম্বৰটো দিয়া হৈছে ইয়াতে এটা লিখিব লাগে চৈধ্য নম্বৰ এক্সপ্লেইন দ্য ৰোল অফ ফেমিলি স্কুল পিয়াৰ ইন চিল ছ'চিয়েলাইজেশ্যন প্ৰচেছ অফ চিলড্ৰেন মানে সামাজিক দায়তাৰ দৰে যে সামাজিকভাৱে সামাজিক যে হয় ল'ৰা ছোৱালী বা কিছুমান যে ইণ্ট্ৰভাৰ্ট হয় ত' তাৰ মানে আমাক লিখিব দিছে যে সামাজিক হয় ছ'চিয়েলাইজ হয় মানুহবিলাক তো এই ছ'চিয়েলাইজ কৰাৰ ক্ষেত্ৰত এজন শিশুক বা ছাত্ৰ ছাত্ৰীক ছাত্ৰক বা ছাত্ৰীক তো সেই সেই ক্ষেত্ৰত ফেমিলি মেম্বাৰছ বা স্কুলখন বা তেওঁৰ সমসহপাঠীসমূহত কি কি ৰ'ল প্লে' কৰে কি কি দায়বদ্ধাটো থাকে সেই বিষয়ে লিখিব দিছে বহুত ইম এইটো ইজি কুৱেশ্যন ডিছকাছ দ্য ৰোল অফ স্কুল এণ্ড ছ'চাইটি ইন দ্য প্ৰটেকশ্যন অফ চাইল্ড ৰাইট স্কুল মানে বিদ্যালয় আৰু সমাজে কি কি ধৰণে ৰোল প্লে' কৰিব লাগে বা কি কি ধৰণে তেওঁলোকৰ দায়বদ্ধাটো আছে চিলড্ৰেন ৰাইটছসমূহ প্ৰটেকশ্যন কৰাৰ ক্ষেত্ৰত সুৰক্ষা দিয়াৰ ক্ষেত্ৰত চিলড্ৰেন ৰাইট যাতে ভায়'লেট নহয় তাৰ বাবে কি কি ধৰণৰ তেওঁলোকে কাম কৰিব পাৰে ষ্টেপ ল'ব পাৰে এই বিষয়ে লিখিব দিছে পাঁচ নম্বৰৰ বি নম্বৰ কুৱেশ্যনটোত এতিয়া আমাৰ দু দুই নম্বৰ পেপাৰ সমাপ্ত হ'ল ইমান মিঠাওঁতে এতিয়া আমি আগবাঢ়িছোঁ তিনি নম্বৰ পেপাৰ যিখন আছে কণ্টেম্পৰেৰী ইণ্ডিয়া এণ্ড ইডুকেশ্যন এইট্টি মাৰ্ক আছে এইকেইখন পেপাৰ তোমালোকে ভুলতেও মানে বেগ নলগাবা চেষ্টা কৰিবা আৰু বেয়া নকৰিবা ভালকৈ লিখিবা মানে এটা কুৱেশ্যনে মিছ নকৰিবা চব লিখি যাবা আৰু যিমান পাৰা লং লংকৈ লিখিবা তেতিয়া তোমালোকে মাৰ্ক পাবা যদি ৰৈ যায় তেতিয়া কিন্তু মাৰ্ক দিয়াত অসুবিধা হয় তেওঁলোকৰ গতিকে তোমালোকে ভালকৈ লিখি যাবা নেক্সট ইয়াতে প্ৰথম কুৱেশ্যন দিয়া আছে ন' এইটো এটা আৰ্টি এটা ডাঙৰকৈ এটা লাইন লিখা আছে তোমালোকে পঢ়ি চালে গম পাবা এইটো কোনটো আৰ্টিকলক মেনচন কৰিছে এইটোও দিছে তোমালোকে এন্সাৰটো দিয়া কুৱেশ্যন নাম্বাৰ ওৱান বুলি দি ওৱান এনেকৈ দি কেনে কোনটো আৰ্টিকল ডাইৰেক্ট লিখি দিলে হ'ল ইমানখিনি লিখিব নালাগে নেক্সট তোমালোকক ইয়াতে দিয়া আছে হোৱাত এইটো চব আৰ টি ইবিলাকৰ কথা আছে হোৱেন ডিট আৰ টি ই টু থাউজেণ্ড নাইন নাইন কাম ইন টু ফ'ৰ্চ কেতিয়াবা টু থাউজেণ্ড নাইন আৰ টি ই ৰাইট টু ইডুকেশ্যন এক্ট টু থাউজেণ্ড নাইন কেতিয়াবা মানে কামত লাগে মানে কামত মানে এইটো এমপ্লয় এই কি কয় এইটো তোমালোকৰ মই পাহৰিলোঁতো কেতিয়াবা লাগু হয় নেক্সট হ'ল হু ইজ ন' নেচ মেগনা কাৰ্টা অফ ইংলিছ ইডুকেশ্যন ইন ইণ্ডিয়া মেগনাগাৰ্টা বুলি কাক কোৱা হয় ইংলিছ ইডুকেশ্যন ইন ইণ্ডিয়া তাৰপাছত নাইটালিমৰ আদাৰ নেম কি তাৰপাছত ফাইনেল অৰ্গেনাইজেশ্যন ইন বুদ্ধিজিম ইজ ন' নেচ এই যে মহাজান এইকেইটা যে আছিল তোমালোকে লুচেন জিকেট পাবা যোনে যোনে পৰিচা হিনজান মহাজান এই তাৰে কোনটো হয় তোমালোকে ইয়াতে বহাব পাৰা এই দুটাৰ ভিতৰত কিছুমানে মহাজন বুলি কয় কিছুমানে হিনজান বুলি কয় এইটো চাবা ভালকৈ হু ইজ দ্য চেয়াৰমেন অফ এন ই ভি টু থাউজেণ্ড টুৱেণ্টি কোন আছিল চে চেয়াৰমেন তাৰপিছত আছে এঞ্চাৰ দ্যা ফল' কুৱেশ্যন হোৱাট আৰ দ্য টু মেইন ডিভিজন অফ বুদ্ধিজিম বুদ্ধিজিমৰ দুটা মেইন ডিভিজন কি কি এই দুটাই চাগে তাৰপাছত মেনচন দ্য ডিফাৰেণ্ট টাইপ অফ ভেলুছ ভেলুছত ডিফাৰেণ্ট টাইপকেইটাৰ বিষয়ে লিখিব দিছে অপাৰচন ব্লেকবৰ্ডৰ ওপৰত লিখিব লাগে অ' বি বিৰ ওপৰত তাৰপিছত দিছে নেম টু নেম এনি টু ওমেন স্কলাৰ অফ বেডিক পিৰিয়ড বেডিক পিৰিয়ডৰ আমাৰ দুজন দুগৰাকী ওমেন স্কলাৰৰ বিষয়ে লিখিব দিছে হোৱাট ডু ইউ মিন বাই ইকুৱেলাইজেচন অফ ইডুকেশ্যনেল অপৰচুনিটিছ ইকুৱেলাইজেচন অফ ইডুকেশ্যনেল অপৰচুনিটিছৰ বিষয়ে কি জানা লিখিব দিছে মানে সমানভাৱে যাতে ইডুকেশ্যনেল আমি অপৰচুনিটি দিব পাৰোঁ ছাত্ৰ ছাত্ৰীক কোনো ছা জেণ্ডাৰ বাই চেন্স যাতে নাহে সেইটো কথা ইয়াত লিখিব দিছে এনচাৰ এনি ছিক্স অফ দ্য ফলিং কুৱেশ্যন ত্ৰিছ নম্বৰ আছে ষ্টেট দ্য মেইন ফিজ ফিচাৰ্ছ অফ ফাণ্ডামেণ্টেল ৰাইট ফাণ্ডামেণ্টেল ৰাইটছৰ যিকেইটা ফিচাৰ্ছ আছে সেইকেইটা তোমালোকে লিখিব লাগিব নেক্সট আছে হোৱাট আৰ দ্য বেচিক টেনেটছ অফ বুদ্ধিষ্ট ফিল'চফি বুদ্ধিষ্ট ফিল'চফিৰ টেনছ বিষয়ে লিখিব লাগে ডিচকাছ দ্য নিদ এণ্ড ইম্পৰ্টেঞ্চ অফ ভেলু ইডুকেশ্যন ইন স্কুল ইডুকেশ্যন ভেলু ইডুকেশ্যন ইন স্কুলৰ নিদ আৰু ইম্পৰ্টেণ্ট লাগে তাৰপিছত দিছে ৰিলিভেঞ্চ অফ এম ডি এম স্কীম ইন টু ডেজ টাইম এম ডি এম স্কীমৰ ৰিলিভেঞ্চসমূহ লিখিব দিছে বৰ্তমান সময়ত এইটো অলপমান টান মই এইখিনি এটেম্প কৰা নাছিলোঁ এইটো তাৰপিছত দিছে ইলুচাই ইলুচাইড দ্য চেলেণ্ড ফিচাৰ্ছ অফ এন পি ই নাইণ্টিন এইট্টি ছিক্স এইটো লিখিব পাৰি এইটো মই লিখিছিলোঁ হাউ ইকুইটি ইন ইডুকেশ্যন কেন বি এচিভ এইটো লিখিব পাৰা বনাই বনাই লিখিব পাৰি ডিচকাছ দ্য ইডুকেশ্যন ছিষ্টেম প্ৰিভেইল ডিউৰিং বেডিপ পিৰিয়ড বেডিপ পিৰিয়ডৰ সময়ত ইডুকেশ্যন চিষ্টেমৰ প্ৰিভেইলৰ কথা লিখিব দিছে হোৱাট আৰ দ্যা মেজৰ প্ৰব্লেম অফ ছেকেণ্ডেৰী ইডুকেশ্যন ইন আছাম মেজৰ প্ৰব্লেম কি কি আছে ছেকেণ্ডেৰী ইডুকেশ্যনৰ ক্ষেত্ৰত তোমালোকে লিখিব পাৰা কাৰণ আগতে চাবা তোমালোকৰ যিখিনি ছেকেণ্ডাৰী ইডুকেশ্যন যিখিনি ছেকেণ্ডেৰী লেভেলত যিখিনি টিচাৰ আছে তেওঁলোকৰ কিছুমানৰ বি এড ডিগ্ৰী নাছিল হা তো এতিয়া কিছুমানে বি এড ডিগ্ৰী কৰি আছে কিছুমান নাই গতিকে প্ৰফে প্ৰফেচনেলি তেওঁলোক মানে টিচাৰৰ যিখিনি লাগে সেইখিনি তেওঁলোকৰ নাছিল কিন্তু এতিয়া বাৰু বহুতখিনি চেঞ্জ হৈ আছে তো এতিয়া আমি আহিলোঁ ডিচকাছ দ্য ইডুকেশ্যনেল ইম্পৰ্টেঞ্চ অফ ইছলামিক ইডুকেশ্যন ইছলামিক ইডুকেশ্যনৰ সম বিষয়ে আমাক সেই সময়ত লিখিব দিছিল এইবাৰ হয়তো বুদ্ধিষ্ট ইডুকেশ্যন দিব পাৰে বা বেলেগ এটা বেলেগ হিন্দু ইডুকেশ্যনৰ বিষয়ে লিখি দিব পাৰে গতিকে এইটো তোমালোকে কিতাপত চাবা ইছলামিক ইডুকেশ্যনৰ বাহিৰে যিকেইটা আছে এইকেইটাৰ বিষয়ে তোমালোকে পঢ়ি যাবা কমন পঢ়িব নেক্সট হৈছে এনচাৰ ইনিং টু অফ দ্য ফলয়িং ষ্টেট দ্য কনষ্টিটিউচনেল প্ৰভিজন ৰিগাৰ্ডিং ইডুকেশ্যন ইডুকেশ্যনৰ যিখিনি ইডুকেশ্যন ৰিলেটেড যিখিনি কনষ্টিটিউচনেল আৰ্টিকল আছে বা যিখিনি এমেণ্ডমেণ্ট কৰা আছে কনষ্টিটিউচনেল যিখিনি প্ৰভিজন আছে তাৰ বিষয়ে লিখিব দিছে ভেলু ইডুকেশ্যন ইন দ্য প্ৰেজেণ্ট ডে কনটেক্স ডিছকাছ ইন ডিটেইল তোমালোকে ভেলু ইডুকেশ্যন প্ৰেজেণ্ট ডেট কনটেক্সত সেইখিনি ডিচকাছ কৰিব দিছে ডিটেইলত বিছ নম্বৰ আছে ইয়াৰে দুটা লিখিব লাগে আৰু ইয়াতে তোমালোকৰ যিটো লাষ্ট কুৱেশ্যন আছে তিনি নম্বৰ হোৱাট ৱেৰ দ্য ৰিকমেণ্ডেশ্যন অফ ইণ্ডিয়ান ইডুকেশ্যন কমিশ্যন নাইনটিন ছিক্সটি ফ'ৰ ছিক্সটি ছিক্স এইটোৰ বিষয়ে তোমালোকক লিখিব দিছে ত' এইটো তোমালোকে চাবা এইটো হয়তো কথাৰেই নে মুদালি আৰু হয় কমেণ্ট কৰি জনাবা এই দুটা আৰু কোনটো হয় ত' এই দুটাৰ কোনটো লিখিব দিছে তোমালোকে কমেণ্ট কৰি দিবা নেক্সট হ'ল এনচাৰ এনি ওৱান অফ দ্য ফলয়িং ইয়াতে চৈধ্য নম্বৰ আছে এটা লিখিব লাগে ৰোচা আৰু পি পি ইন ইডুকেশ্যন পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ ইন ইডুকেশ্যন আৰু ৰুচা এই দুটাৰ বিষয়ে তোমালোকে চৈধ্য নম্বৰ আছে সাত সাত নেক্সট এক নম্বৰটো দিয়া আছে হোৱাট ইজ ইন ইকুৱেলিটি ইন ইডুকেশ্যন হোৱাট ষ্টেপছ কুড বি টেকেন টু ইকুৱেলাইজ ইডুকেশ্যনেল অপৰচুনিটিছ ইন ইণ্ডিয়া ইয়াৰে এটা লিখিলে হ'ল মই তলতটো লিখিছিলোঁ এতিয়া কথাটো হ'ল তোমালোকে এই দুটা যে আছে এই দুইটা কুৱেশ্যনে এনেকুৱা ছিষ্টেমত দিয়ে তাহাঁতে বি এড বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা যে প্ৰত্যেকজন কেণ্ডিডেটে এটলিষ্ট কিবা অলপ হ'লেও লিখিব পাৰা কাৰণ এই দুটা কুৱেশ্যনৰ যদি চৈধ্য মাৰ্কটোৰ যদি টাচেই নকৰে সেই ল'ৰা বা ছোৱালীগৰাকীৰ বেক লগাৰ সম্ভাৱনাটো বহুত বেছি থাকে গতিকে এই দুটা কুৱেশ্যন যাতে সবেই লাৰিব পাৰে তেনেকুৱা ইজি টাইপতে দিয়ে কাৰণ সকলোৰে ভালৰ কাৰণে এই কুৱেশ্যন এটা এটলিষ্ট ৰাখি থৈ দিয়ে গতিকে তোমালোকে সকলোৱে টাচ কৰি হ'লেও পৰীক্ষাটো ভালকৈ দি আহিবা গতিকে এইখন তিনি নম্বৰ পেপাৰ সমাপ্ত এতিয়া আমি চাম চাৰি নম্বৰ পেপাৰ যিখন আণ্ডাৰষ্টেণ্ডিং ডিচিপ্লিন এণ্ড ছাবজেক্ট ফুল নাম মাৰ্ক এইট্টি টাইম তিনি ঘণ্টা দ্য ৱৰ্ড কাৰিকুলাম ইজ ডিৰাইভ ফ্ৰম দ্য ৱৰ্ড কাৰিকুলাম ৱৰ্ডটো ক'ৰ পৰা আহিছে ক'ৰ পৰা আনিছোঁ ফাদাৰ অফ প্ৰজেক্ট মেথড প্ৰজেক্ট মেথডৰ ফাডাৰ কোন তাৰপিছত দিয়া হৈছে হোৱা হুইচ টপিক ইজ নট এ পাৰ্ট অফ প্ৰাইমাৰী স্কুল মেথেমেটিক্স কাৰিকুলাম এজ পাৰ এন চি এফ টু থাউজেণ্ড ফাইভ নেশ্যনেল কাৰিকুলাম ফ্ৰেম টু থাউজেণ্ড ফাইভ ইজ এ টেক্সট বুক এই কাৰিকুলাম টেক্সবুকখন কাৰিকুলাম হয়নে এইটো দিছে নেক্সট তোমালোকক এতিয়া আহিল নেক্সট কুৱেশ্যন পাঁচ নম্বৰ হো ইজ দ্য অল্ডেষ্ট মেথেমেটিচিয়ান এইটো লিখিব লাগে হোৱাট ইজ এনাৰ এইটো এনচাৰটো কমেণ্ট কৰি দিবাচোন হোৱাট ইজ এনাডাৰ নেম অফ নেম ফৰ ফিল্ড ৱৰ্ক ফিল্ড ৱৰ্কৰ এনাডাৰ নেমটো কি যোনে যোনে যি এনচাৰ পাৰা কৈ যাব এক নম্বৰী কুৱেশ্যনকেইটা স্পেচিয়েলি কৈ যাবা তেতিয়া তোমালোকৰ টেষ্টো হ'ব এইটো এটা মুখ টেষ্ট টাইপত যিহেতু মই আন আন একজামৰ মুখ টেষ্ট দিয়ে থাকোঁ তোমালোকে চাবা বেলেগ বেলেগ যিবিলাক গভৰ্ণমেণ্ট একজাম গতিকে এই এই যিখিনি এক নম্বৰী কুৱেশ্যন মই আগবঢ়ালোঁ তোমালোকে দিবলৈ প্ৰয়াস কৰিবা যাতে তোমালোকৰ সেই কচে কনচেপ্টটো ক্লিয়াৰ হয় বা তোমালোকে গম পাবা যে তোমালোকে কি লেভেলত আছে বৰ্তমান এইটো পৰীক্ষা আহিলেই আৰু ফাৰ্ষ্ট উইকতে হ'ব মাৰ্চত নেক্সট আছে ডিফাইন কাৰিকুলামৰ চিলেবাছৰ ওপৰত তোমালোকে কি জানা লিখিব লাগে হোৱাট ইজ দা মেইন অবজেক্টিভছ অফ টিচিং মেথমেটিক্স একৰ্ডিং টু এন চি এফ টু থাউজেণ্ড ফাইভৰ বিষয়ে অবজেক্টিভকেইটা লাগে ফাইভ ষ্টেজেছ অফ লেংগুৱেজ ডেভেলপমেণ্ট ইজি বহুত এক্সপিৰিমেণ্ট প্ৰজেক্টৰ ওপৰত লিখিব লাগে ইজি মিন্থ বাই ইণ্টাৰ ডিচিপ্লিনাৰী ফিল্ড ফিল্ড অফ ষ্টাডি ইয়াৰ বিষয়ে লিখিব লাগে ইণ্টাৰ ডিচিপ্লিনাৰী ফিল্ড অফ ষ্টাডি কি জানা এইটো লিখিব লাগে ছয়টা লিখিব লাগে ইয়াৰ পৰা প্ৰত্যেকতে পাঁচ নম্বৰকৈ আছে আইডিয়লজি অফ এ কাৰিকুলামৰ ওপৰত লিখিব লাগে ইলুচিয়েট দ্য ইছ ইন লেংগুৱেজ ইডুকেশ্যনৰ ওপৰত লাগে হোৱাট ইজ দ্য ৰিলিভেঞ্চ অফ ইণ্টাৰ ডিচিপ্লিনাৰী ষ্টাডি ইন দ্য প্ৰেজেণ্ট এ কাৰিকুলাম এইটোৰ ওপৰতো লাগে হাউ ফিল্ড ৱৰ্ক কেন বি ৰিলেটেড টু ইডুকেশ্যন ফিল্ড ৱৰ্কটো কেনেকৈ ৰিলেটেড হয় এডুকেশ্যনৰ এইটো লাগে ৰোল অফ মেথেমেটিক্স ইন দ্য অভাৰ অল কাৰিকুলাম অভাৰ অল কাৰিকুলামখনত মেথেমেটিক্সৰ ৰ'ল কি চবখিনি নাম্বাৰ দি প্ৰত্যেকটা হেৰি কৰে নাম্বাৰ নাম্বাৰ হেৰি কৰা বা টাইম মেনেজমেণ্ট চবতে আমাৰ কি মেথেমেটিক্স লাগে নে নালাগে তো সেইটোৰ কথা তোমালোকে লিখিব লাগে মই অলপমান কৈ দিলোঁৱেই ইয়াৰ পৰা তোমালোকে যি জানা কনচেপ্টটো মই আইডিয়াটো দিলোঁ ষ্টেট দ্য প্ৰিন্সিপলচ অফ ছিকুৱেঞ্চিংছ কাৰিকুলাম কণ্টেণ্ট তো এইটো বিষয়ে লাগে ক্ৰাইটেৰিয়া অফ এ গুড টেক্স বুক গুড টেক্স বুকৰ ক্ৰাইটেৰিয়াৰ বিষয়ে জানিব লাগে হাউ ডাছ লেংগুৱেজ ডিলে এফেক্ট ইণ্টেলেকচুৱেল হাউ ডাছ লেংগুৱেজ দিলে এফেক্ট ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট ইণ্টেলকচুৱেল ডেভেলপমেণ্টৰ সৈতে লেংগেজে এইটো বিষয়ে লিখিব দিছে তোমালোকে এইটো নিলিখিব কথা নাই বাকীকেইটা লিখি যাব এক্সপ্লেইন দ্য ডিফাৰেণ্ট টাইপছ অফ চিলেবাছ চিলেবাছৰ যিখিনি ডিফাৰেণ্ট টাইপছ আছে এইটো লিখিব লাগে বা বাকী আঠ নম্বৰটোৰ বাহিৰে বাকীকেইটা ইজিয়ে আছে এনচাৰ এনি টু অফ দ্য ফল'ইং কুৱেশ্যন ইয়াতে দুটা লিখিব লাগে তিনিটা আছে ছ'চিয়েল চাইন্স এজ এ কম্প'জিত ছজেক্ট ভাৰ্চেছ ইনডিচিপ্লিনাৰী আণ্ডাৰষ্টেণ্ডিং ডিচকাছ দ্য ষ্টেটমেণ্ট এইটোৰ বিষয়ে ষ্টেটমেণ্ট এটা দিব লাগে ডিছকাছ দ্য চেণ্ট্ৰেলিটি অফ লেংগুৱেজ ইন অল চাবজেক্ট এই বিষয়ে তোমালোকে লিখিব লাগে নেক্সট হ'ল হাউ ডাছ ইডুকেশ্যন ফ'ষ্টাৰ নেশ্যনেল ডেভেলপমেণ্ট ইডুকেশ্যনে কি ধৰণে মানে কাম কৰে নেশ্যনেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত এই বিষয়ে লিখিব দিছে নেক্সট হ'ল এনচাৰ ইনি ওৱান অফ দ্য ফলয়িং কুৱেশ্যন ইয়াৰ এটা লিখিব লাগে হাও ইজ নলেজ ৰিলেটেড টু চাইন্স চাইন্স নলেজে কেনেধৰণে চাইন্সৰ লগত ৰিলেটেড ঠিক তেনেকৈ হাউ ডাছ কাৰিকুলাম কণ্টেণ্ট ৰিফ্লেক্ট চেঞ্জে ইন চ'চাইটি এইটোৰ বিষয়ে লিখিব লাগে হোৱাট ইজ দা ৰিলিভেন্স অফ থিয়'ৰিটিকেল এণ্ড প্ৰেক্টিকেল আণ্ডাৰষ্টেণ্ডিং অফ এ ছাবজেক্ট ছাবজেক্টৰ ফি থিয়ৰিটিকেল আৰু প্ৰেক্টিকেল কি কি ৰিলিভেঞ্চ থাকে এই বিষয়ে লিখিব লাগে কাৰিকুলাম কণ্টেণ্টে কেনেকৈ ধৰণে ছ'চাইটিটো চেঞ্জৰ ক্ষেত্ৰত ৰিফ্লেক্ট কৰে এইটো বিষয়ে লিখিব লাগে পাঁচ নম্বৰৰ এই কুৱেশ্যনটোত গতিকে বহু ইজি কুৱেশ্যন আছিল আৰু নেক্সট এতিয়া আমি আহিলোঁ পাঁচ নম্বৰ পেপাৰ য'ত আছে লেংগুৱেজ এক্ৰছ দ্য কাৰিকুলাম য'ত চা চল্লিছ মাৰ্ক আছে চি চি ফাইভ ডেৰ ঘণ্টা সময়ত ইয়াত তোমালোকক প্ৰথম কুৱেশ্যন দিয়া যে হুইচ থিয়ৰী অফ লাৰ্ণিং হেজ বিন গিভেন বাই স্কীমাৰ স্কীমাৰ থিয়ৰীৰ বিষয়ে কোনটো থিয়ৰী দিছিল সেইটো লিখিব দিয়ে হোৱাট টাৰ্ম ডিড বান্দোৰা ইউজ টু ৰেফাৰ টু দ্যা অভাৰ অল প্ৰচেছ অফ ছ'চিয়েল লাৰ্ণিং এইটোৰ বিষয়ে লিখিব লাগে হোৱাট ইজ মাডাৰ টাং ইন এনড্ৰমেণ্ট মাডাৰ টাঙে কেনেকুৱা ধৰণে কি মাডাৰ টাঙ ইন এনড্ৰমেণ্টৰ ক্ষেত্ৰত কি মাডাৰ টাং আমি ইউজ কৰিলে কথা অলপ লিখিব দিছে তোমালোকে চালে গম পাবা হোৱাট ইজ দ্যা মিনিং অফ কণ্টেক্স ৰিডিউচ লেংগুৱেজ টাস্ক এইটো বিষয়ে তোমালোকে লিখিব লাগে এক নম্বৰ কুৱেশ্যন এইবিলাক চব ইজি ইজিলি মানে টু দি পইণ্ট মাডাৰ টাং ইন এনৰলমেণ্ট মাডাৰ টাং ইন এনৰলমেণ্টটো মানে কি বুজায় হোৱাট ইজ মানে কি বুজায় মাতৃভাষা যে মাতৃভাষাৰ আমি যেতিয়া এডমিশ্যনটো লওঁ তেতিয়া কেনেকুৱা ধৰণৰ সহায় কৰে এই বিষয়ে অলপমান লিখি দিবা সেইখিনিয়ে হৈয়ে গ'ল নেক্সট হ'ল ফৰ্ম ফৰ্মুল স্পিকিং হেজ কজুৱেল এপ্ৰ'চ টু ছামথিং ইজ ইট ট্ৰু অল ফলচ এইটো ট্ৰু নে ফলচ এইটো লিখিব লাগে হোৱাট ডু ইউ মিন বাই ডাইলেট ডাইলেটৰ বিষয়ে কি জানা লিখিব লাগে তাৰপাছত স্কিনাৰ লাৰ্ণিং থিয়ৰীৰ বিষয়ে যিকেইটা ইলিমেণ্ট আছে তাৰ কি ইলিমেণ্ট সেইকেইটা লিখিব লাগে তাৰপাছত আছে মাল্টি লেংগুৱেজিম ইউজড ইন দ্য ক্লাছৰুম মাল্টি লেংগুৱেজিম ইন ইউজ ইন দ্য ক্লাছৰুম কি কি ধৰণে ইউজ কৰিব পাৰি যে বহুতকেইটা ভাষা ইউজ কৰি কেনেকৈ কৰি শিকাব কাৰণ এটা ক্লাছৰুমত বিভিন্ন ধৰণৰ ষ্টুডেণ্ট থাকে বেলেগ বেলেগ ভাষাৰ ষ্টুডেণ্ট থাকে গতিকে কেনেকুৱা ধৰণৰ আমি মাল্টি লেংগুৱেজিম সেইটো ইউজ কৰি কিনে আমি ক্লাছৰুমটো এনজয়বল কৰিব পাৰোঁ নেক্সট দিয়া আছে হোৱাই হাউ ডু ইউ চুজ এন এক্সপজিটৰী টপিক এক্সপ'জিটৰী টপিক কেনেকুৱা ধৰণে আমি চুজ কৰিব পাৰোঁ ৰাইট এ ন'ট অন দ্য ৰিলেশ্যনশ্বিপ বিটুইন লেংগুৱেজ এণ্ড থিংকিং লেংগুৱেজ আৰু থিংকিঙৰ ৰিলেশ্যনশ্বিপটোৰ বিষয়ে লিখিব দিছে দুই নম্বৰকৈ আছে ইমান লিখাৰ প্ৰয়োজনীয় অলপ অলপ দুই লাইন দুটা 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 পইণ্টত লিখি দিবা এইটো দিয়া আছে যে তিনিটা কুৱেশ্যন লিখিব লাগে পোন্ধৰ নম্বৰ আছে ইলুছেড দ্য ফাংচনছ অফ লেংগুৱেজ ফাংচন লেংগুৱেজ আৰু ফাংচন লাগে দেল কমিউনিকেশ্যন স্কিল ফ্ৰম দ্য বেচিছ অফ লাৰ্ণিং দ্য লেংগুৱেজ ৱেল ডিচকাছ বাই গিভিং ইয়ৰ অ'ন ভিউজ অ' নিজৰ ভিউটো লিখিব দিছে হোৱাট আৰ দ্য মেইন বেৰিয়াৰ টু এফেক্টিভ কমিউনিকেশ্যন এফেক্টিভ কমিউনিকেশ্যনৰ ক্ষেত্ৰত বেৰিয়াৰ বাধাসমূহ কি কি লিখিব দিছে হাউ ইজ এলবাৰ্ট বান্দোৰা থিয়ৰি ইউজড ইন স্কুল টু দে এলবাৰ্ট বান্দোৰা থিয়ৰিটো কেনেকুৱা ধৰণে ইউজ কৰা হয় আজিকালিৰ এতিয়াৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থাত হোৱাট ইজ নেটিভিজ থিয়ৰি অফ লেংগুৱেজ লাৰ্ণিং হাউ ডু ইউ এপ্লাই নেটিভিজ থিয়ৰি ইন দ্য ক্লাছৰুম লিটিভিষ্ট থিয়ৰিটো আমি কেনেকুৱা ধৰণে এপ্লাই কৰোঁ ক্লাছৰুম আৰু ৰেটিভিষ্ট থিয়ৰী অফ লেংগুৱেজ লাৰ্ণিংটো কি হয় সেইটোও দিছে নেক্সট হ'ল ইয়াতে এটা কুৱেশ্যন লিখিব লাগে লং কুৱেশ্যন দহ মাৰ্ক আছে লেংগুৱেজ ইজ এন ইম্পৰ্টেণ্ট ইলিমেণ্ট টু হিউমেন ছ'চাইটি হোৱাট উইডাউট ইট অল কাৰিক কালচাৰেল এক্টিভিটিছ উড ৰিমেইন দৰ মেন এণ্ড অল হিউমেন এক্সপেৰিয়েঞ্চ উইড বি ৰেণ্ডাৰ্ড ইনচিগনিফিকেণ্ট এইটো ডিচকাছ কৰিব দিছে আৰু তলতো এইটো দিছে গতিকে তোমালোকে পঢ়ি চালে গমেই পাবা পঢ়ি নিদিওঁ আৰু ত' সেইখন আছিল পেপাৰ এতিয়া আহিল আমাৰ ই পি চি ওৱান ৰিডিং এণ্ড ৰিফ্লেক্টিভ ৰিফ্লেক্টিং অন টেক্স ইয়াতে বিছ মাৰ্কৰ বৰ্ষা এক ঘণ্টা ইয়াতে প্ৰথমতে আছে দুটা এক নম্বৰী কুৱেশ্যন হোৱাট ইজ এক্সটেনচিভ ৰিডিং স্কিল মানে কি ডায়েগনষ্টিক ৰিডিং এচেছমেণ্ট মানে কি ইয়াতে চাৰিটা কুৱেশ্যন লিখিব লাগে হাউ ডু ইউ এক্সেছ ৰিডিং হোৱাট আৰ দ্য ভেৰিয়াছ মেথড অফ টিচিং ৰিডিং তাৰপিছত দিয়া আছে ডিচকাছ ব্ৰিফলি ইনটেঞ্চিভ এণ্ড এক্সটেনচিভ ৰিডিং এক্সপ্লেইন ব্ৰিফলি দ্য মিনিং অফ কণ্টিনিউৱাছ এণ্ড কম্প্ৰহেঞ্চিভ এচেছমেণ্ট অফ প্ৰি ৰিডিং হাউ ই ইউ হাউ উইল ইউ এজ এ টিচাৰ ছেটিছফাই ইউৰ চেল্ফ ডেট ইউৰ পি পেলছ ৰিড উইথ কম্প্ৰিহেনশ্যন ৰিডিং কম্প্ৰিহেনশ্যন ইনভলভ আণ্ডাৰষ্টেণ্ডিং ৰিডিং অফ কণ্টেণ্ট ভকিবুলাৰী গ্ৰামেটিকেল ষ্ট্ৰাকচাৰ কনচেপ্ট এণ্ড ৰিলেশ্যনশ্বিপ টু আইডিয়াছ এইটো ডিছকাছ কৰিব দিছে দছ মাৰ্ক হোৱাট আৰ ইউৰ ছাজেশ্যন ফৰ ডেভেলপিং দ্য ৰিডিং হেবিটছ অফ ইয়'ৰ ষ্টুডেণ্ট ইন ছেকেণ্ডেৰী স্কুল এইটো দহ মাৰ্ক আছে এই যিখন পেপাৰ এইখন বহুত ইম্পৰ্টেণ্ট পেপাৰ ইয়াতে তোমালোকৰ বিছ মাৰ্ক আছে ভালকৈ লিখিবা মাৰ্ক পাই যাবা ধুনীয়াকৈ ই বি চিখনত কিন্তু অলপ ভালকৈ হেণ্ডৰাইটিং ভাল হ'ব লাগে পাৰিলে মাৰ্জিনবিলাক টানি দিবা বাকী সেইখনত কিন্তু নাটানেলৰ কথা নাই এইখনত কিন্তু অলপ ভালকৈ কৰিব লাগে আৰু এইখনত মই নাইন পইণ্ট পাইছিলোঁ এই যিখন ৰিডিং এণ্ড ৰিফ্লেক্টিং অন টেক্স এইখন পেপাৰত বাকী এইকেইখন পেপাৰ তোমালোকে ভালকৈ দিবা তেতিয়া তোমালোকৰ ইজি হৈ যাব ভাল ভাল হৈ যাব গতিকে তোমালোকে ভালকৈ চেষ্টা কৰা আশা কৰোঁ ভাল হ'বা এক্সাম আৰু প্ৰত্যেকবাৰে আমাৰ বেটছৰ প্ৰত্যেকটা বেটছৰে নতুন নতুন বেটছবিলাকৰ মাৰ্কবিলাক বাঢ়ি আছে প্ৰত্যেক দিনে দিনে গতিকে তোমালোকে আমাৰ যিটো বেটছ আছিল আমাৰ হয়তো এইট পইণ্ট ছেভেন নে এইট পইণ্ট নাইন নে এইট পইণ্ট এইট তেনেকুৱা ধৰণৰ এটা কিবা মাৰ্ক আছিল গতিকে তোমালোকৰ আশা কৰোঁ নাইন পইণ্টৰ ওপৰত যাব গতিকে তোমালোকে সেইটোৱে চেষ্টা কৰা আৰু মই মোৰ যিখিনি বাৰ্গ আছিল মোৰ মাকটো ইমান ইমান নাই মোৰ মাৰ্কটো এইট পইনৰ ওচৰা ওচৰি আছে সেইটো কৈ দিলোঁ আৰু বহুতে সুধিব এই প্ৰয়াৰখন দিয়াৰ পিছত সেইকাৰণে মই কৈ থৈ দিলোঁ এইট পইনৰ মোৰ ওচৰা ওচৰি এইট পইণ্ট নহয় এইট পইনৰ ওচৰা ওচৰি গতিকে তোমালোকে ভালকৈ দিয়া আৰু মোৰ এই যিখন মেইন পেপাৰ আছিল চি চি এই পেপাৰকেইখনত অলপমান মোৰ ক'ৰবাত মাৰ্ক অলপ কম আছিল ত' সেইবাবে মোৰ এইট পইণ্টটো ডাইৰেক্ট হৈ নগ'ল এইট পইণ্টৰ ওচৰাচৰি হ'ল বাকী ই পি চিখন মোৰ ভালেই হৈছিল বিছ মাৰ্ক আছিল সেইখন ইজি ইজি আছিল ত' গতিকে তোমালোকৰ মোৰ ব্যষ্ট প্লেয়াৰ থাকিল পৰীক্ষাৰ কাৰণে আৰু যিসকলে বেটাৰমেন দিব আমাৰ বেটছৰপ মোৰ সহপাঠী যিসকল আছে তোমালোকলৈ মোৰ ব্যষ্ট প্লেয়াৰ থাকিল যাতে তোমালোকৰ বেটাৰমেন বা ৰিপিট যাতে এনেই এনেই নাযায় তোমালোকৰ যাতে আগতকৈ পৰীক্ষাটো ভাল হৈ যায় আৰু মাৰ্ক তোমালোকৰ স্ক'ৰ হাই হয় গতিকে আজিলৈ এইখিনিয়ে ধন্যবাদ